হাই গাইছ, পুনৰ আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। মানে আজি ভিডিঅ'টো কোনো টপিকৰ মানে কোনো এক্সপেৰিমেণ্ট নাই, মানে এইবিলাক এই ভঙা কোৱা সেইবিলাক কথা কৈছোঁ আৰু কোনো হেৰি নকওঁ। কেইটামান কথা ক'ম। সেই কথাটো হৈছে আমাৰ সকলোৱে এটা পৰিচিত মোবাইল, ইণ্ডিয়া স্মাৰ্টফোন জিঅ'। তো ব'লক কলম নকৰি আজি মই ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, কথাটো এনেকুৱা যে প্ৰায় সংখ্যক লোকেই ভাৰতৰ বা বেলেগৰ কথা কৈছোঁ, প্ৰায় সংখ্যক লোকেই এই জিঅ' ফোন ব্যৱহাৰ কৰে। কিয় কৰোঁ তো বলক, যদি জানিব খুজিছে ভিডিঅ'টো পুনৰবাৰ আমি আৰম্ভ কৰোঁ। তো কথাখিনি চাওক যে বেলেগ যিবিলাক মোবাইল আছিল আগত, অপ' হওক, ভিভ' হওক, চেমচাং হওক, এইবিলাক বহুত দাম বেছি। ধনী মানুহসকলেহে এইবোৰ মোবাইল ল'ব পাৰে যিবিলাকৰ পইচা আছে। কিন্তু আমাৰ মুকেশ আম্বানী ডাঙৰীয়ে এটা কথা চিন্তা কৰিলে যে এইবিলাক মানুহৰ লগতে যিবিলাক দুখীয়া মানুহ বা কিছুমান বা যিবিলাক হেৰি মানুহ দুখীয়া, তেওঁলোকৰ ল'ৰা ছোৱালীবিলাক কি হ'ব? বা কিছুমান পঢ়া শুনাটো, কিছুমান মোবাইল দৰকাৰ হয়, পঢ়া শুনা বহুত ক্ষেত্ৰত দৰকাৰ হয়, এটা খুব ভাল বস্তু বুলি ক'ব পাৰি। ইয়াৰ তেনেকৈ ভাল দিশো আছে, ঠিক বেয়া দিশো আছে, সেইবিলাক ক'বলৈ নাযাওঁ বাদ দিয়ক। মেইন টপিকটোলৈ আহিছোঁ, এই জিঅ' ফোনৰ এতিয়া মুকেশ আম্বানী ডাঙৰীয়াই এইটো লঞ্চ কৰিছিলে। এইটো লঞ্চ হৈছিল 2018 নে 2017 ইমান চনত এইটো প্ৰথম লঞ্চ কৰিছিলে। এইটো হৈছিল, ইয়াৰ আছিল এইটো অল্ড মডেলটো। এইটো বৰ্তমান ইয়াৰ যিটো অল্ড মডেল ওলাইছে, এইটো অলপ মডিফাই কৰি অলপমান ঠিক কৰিলে, চাই চিকাই কৰি পেলালে। কিন্তু বহুত মানুহে কয় যে জিঅ' ফোনৰ চুইচখিনি বেয়া। আৰে ভাই, 1500 টকা দিয়াত কিন্তু কি লাগে? ফ্ৰণ্ট কেমেৰা দিছে, মই যিটো বৰ্তমান কৈ আছোঁ এইটো জিঅ' ফোনেই, ফ্ৰণ্ট কেমেৰা দিছে, বেক কেমেৰা দিছে 2 MP। তো ক'ব লাগিব যিখিনি 1500 টকাত দিব লাগে প্ৰায়খিনিয়ে দিছে। হয়তো ইয়াতকৈ অলপ মোৰ মতে এইটো দাম বাঢ়িব লাগিছিলে। চাওক আপোনালোকে এইটো নক'ব, মই ইমান কিয় মানে হেৰি কৰি আছোঁ জিঅ' ফোনৰ ওপৰত। চাওক, হ'ব পাৰে জিঅ' মোবাইল, কিন্তু যিটো ইয়াৰ পাৱাৰ না, ক'ব লাগিব ভাই। চাওক, বেলেগ এটা এণ্ড্ৰইড ফোনে যিখিনি কৰিব পাৰে সি একেখিনিয়ে পায়, কিন্তু ইয়াৰ অলপ সেইটো ৰেম কম বা ষ্ট'ৰেজ কেপাচিটি কম, কিন্তু এণ্ড্ৰইডত টক্কৰ দিব পৰা হৈ গ'ল। ভাবি চাওক, হ'ব পাৰে চুইচখিনি বেয়া হ'ব পাৰে, চুইচখিনি বেয়া হ'ব পাৰে, কিন্তু যিটো ইয়াৰ জোচ না, যিটো পাৱাৰ আছে না ইয়াৰ, ক'ব লাগিব। তো এইখিনিয়ে ক'লোঁ জিঅ' ফোনৰ ওপৰত। খুবেইতো ভাল কামেই কৰিলে আমাৰ মুকেশ আম্বানী ডাঙৰীয়া ভাৰতৰ, তেওঁক মই ৰেচপেক্ট কৰোঁ বহুতো, আৰু বহুত ভাল পালোঁ এই কামটো কৰাৰ বাবে। মোৰ দৰে এজন সাধাৰণ ল'ৰাক আপোনালোকৰ আগত এইখিনি কথা ক'ব পাৰিলোঁ এটা সাধাৰণ জিঅ' মোবাইল দিয়ে। তো যদি আপোনালোকৰ বহুতো যদি দামী ফোন আছে, iPhone XS Max আছে, iPhone 11 Pro আছে, Samsung Galaxy S8 S9, সেইবিলাক যদি দামী ফোন আছে, তো প্লিজ এটা হ'লেও এনেকুৱা সৰু মোবাইল থকা উচিত, কাৰণ সময়ত এই সৰু বস্তুবোৰে বহুতো ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰিব পাৰে। লগতে জিঅ' ফোনত আৰু এটা বহুত হেৰি আছে, এইটো যিটো 5 নম্বৰ চুইচটো আছে, এইটো এইটো যদি আপুনি 5 ছেকেণ্ড দবাই ৰাখে, আপোনাৰ যদি কিবা প্ৰব্লেম হৈছে আপুনি ফোন কৰিব পাৰে। SOS, ছেভ আৱাৰ শ্ব'জ, ইয়াৰ ফুল ফৰ্মটো হৈছে এইটো। চাওক, 5 নম্বৰ চুইচটো SOS ছেভ আৱাৰ শ্ব'জ, ইয়াৰ ফুল ফৰ্মটো ইণ্টাৰনেটত চাৰ্চ কৰি চাব পাৰে। তো এইখিনি কথাই ক'লোঁ। যদি ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিয়ক সকলোলৈকে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই যাতে নাপাহৰে। পুনৰ এটা নতুন ভিডিঅ' হয়তো লগ পোৱা হয়। এজনী লৈছোঁ বিদায়, তই এখন বাই এটা লছ আপোনাৰ জিঅ' ফোন কি ভাল, আশা কৰোঁ সকলোৱে তেওঁ এইটোৱে এদিন জীৱন বচাব পাৰে আপোনালোকৰ। এইটো বুলি কোৱা নাই, যিমান সৰু কি পেডৰ মোবাইল আছে চুইচ, বাই কুশলে থাকক। আৰু কি ক'ম আৰু, মহামাৰী কৰোণা ভাইৰাছৰ পৰা আমি সকলোৱে ৰক্ষা কৰিবলৈ এই নিয়মখিনি পালন কৰিব লাগিব। তো বাই বাই।